গকুণ্ঠ আমার গেম প্রপার্টি রেডি হয়ে আছে আমার এই গেম প্রপার্টিখিনি আমালে আগবাইছে আর এফ এল প্লাষ্টিকছৰ তৰফৰ পৰা যিহেতু এইটো আমাৰ ইটো ফাৰ্ষ্ট ৰাউণ্ডটো তেন ইনিছা তোমালোকে তোমালোকক এবাৰ কৈ দিওঁ দেৱৰাজ এবাৰ কৈ দিওঁ তোমালোকে সন্মুখত দেখা পাইছা কেইটামান গ্লাছ আছে তাতে প্লাষ্টিকৰ কেইটামান গ্লাছ আছে গ্লাছেৰে তোমালোকে পিৰামিড সাজিব লাগিব ঠিক আছে গ্ৰেজুৱেলি বেছিৰ পৰা কম হ'ব লাগিব একেবাৰে শেষত এটা গ্লাছ থাকিব লাগিব ঠিক আছে একেবাৰে শেষত এটা গ্লাছ থাকিব তো সেই অনুপাতে আমি সজাই সজাই গৈ থাকিম ঠিক আছে আমি এটা গেমৰ মাজলৈ কোনে কম সময়ৰ ভিতৰত পিৰামিডটো সাজিব তেওঁৱে উইনাৰ হ'ব আমি টাইমিংটো চাই থাকিম এটা দুইটাটো সেম এজৰ এটা কোনে আৰম্ভ কৰিব ফাৰ্ষ্ট কিবা আমি কৰো নেকি অলগুটি কচুগুটি ঘাই এখন গুটিটো এখন পায় এইটো অলপ দুই নম্বৰী কৰিছে ঠিক আছে বাৰু হ'ব দুই নম্বৰী কৰিলে আমাৰ নিনিচাই কৰিব পাৰিব পাৰিম নে নিনিচা পাৰিম ব'লা ব'লা আমি কৰোগৈ ব'লা ঠিক আছে তেন্তে আমি আৰম্ভ কৰোঁ নিনিচাৰ সৈতে প্ৰথমটো ৰাউণ্ড ইটোতকৈ সিটো চৰা দিয়া নিনিচা আমি তোমাক টাইম ষ্টাৰ্ট বুলি ক'ম তেতিয়া কৰিবা ঠিক আছে 1 2 3 পটাপট কৰা পটাপট কৰিলেহে তোমাৰ হ'ব ঠিক আছে অকণমান তাতে হেল্প কৰি দিব পাৰোঁ নেকি বাৰু নোৱাৰো ন মইও তেতিয়া তোমাক দেৱৰাজক হেল্প কৰিব নিদিওঁ তাই কাউণ্ট কৰি কৰি লৈছে দেখিছা ছোৱালী হয়তো মোৰ পাৰ্টি তাতে মোৰ পাৰ্টি দেৱৰাজ ভয় লাগিছে নি কোন জিকিব দেৱৰাজ কোৱা নিনিচা জিকিব নে তুমি জিকিবা খুব ভাল পাইছে দেৱৰাজে খুব ভাল পাইছে কিন্তু ফটাফট যে কৰি গৈ আছে পাৰিছেনে বৈকুণ্ঠ তোমাৰ পাৰ্টি কি হৈছে হোৱা নাই দেৱৰাজ হোৱা নাই আমি অকণমান কনফিউজ কৰি দিওঁ নেকি দেৱৰাজ এইফালে এইফালে হোৱা নাই এইটো চাইডে হোৱা নাই দেৱৰাজ এইফালে এইটো চাইডে হোৱা নাই খুব সুন্দৰকৈ দেৱৰাজে খুব সুন্দৰ এটা সুন্দৰ হাততালি দেৱৰাজৰ কাৰণে এই মুহূৰ্তত এটা সুন্দৰ হাততালি খুব ধুনীয়াকৈ তেওঁ সাজি ওলাইছে নিনিচাই অকণমান সময়টো বেছি ল'লে কাৰণ নিনিচাৰ বস্তুটো সজাই থাকোঁতে পৰি গ'ল যে সেইটো কাৰণে একো নাই দিয়া হ'ব আমি এইটো গেম তাতক দি দিলোঁ তাতক আমি এইটো গেম দি দিলোঁ আমি নেক্সট ৰাউণ্ডত জিকিম ন গতিকে গতিকে এই এইটো ৰাউণ্ডত ইটোতকৈ সিটো চৰা তুমি হাৰিলা কিন্তু জিকিছেতো আমি আৰু মিলিজুলি চৰকাৰ বুলি যে কয় নাই এতিয়া মিলিজুলি চৰকাৰ নাই এতিয়া এইটো ৰাউণ্ডত উইনাৰ হৈছে আমাৰ হাজৰিকা ফেমিলিৰ আমাৰ একে জুনিয়ৰ জন দেৱৰাজ দেৱৰাজ তুমি লাভ কৰিছা মিষ্টাৰ নুডলছৰ তৰফৰ পৰা এটি গিফট হেম্পাৰ কেনেকুৱা লাগিলে ভাল লাগিলে ভাল লাগিলে সুন্দৰ ঠিক আছে তুমি বহা আৰু তুমি বহা আমি এটা আৰম্ভ কৰিব লাগিব দ্বিতীয়টো ৰাউণ্ড মিঠু তুমি অকণমান কোৱা দ্বিতীয়টো ৰাউণ্ডৰ বিষয়ে দ্বিতীয়টো ৰাউণ্ড হৈছে তুমি আৰু মই সেই ৰাউণ্ডটো আমি আৰম্ভ কৰিম পৰিয়ালৰ কাপলটোৰ সৈতে আমি শুনাম কিছুমান অডিঅ' আৰু অডিঅ' ৰিলেটেড তেওঁলোকক প্ৰশ্ন শুনাম কিন্তু বৈকুণ্ঠ এতিয়া নহয় এটা বিৰতি লৈ ল'ব লাগিব বিৰতিৰ পাছত নিশ্চয় আমি এটা বিৰতি লৈছোঁ বিৰতিৰ পাছত পুনৰ উভতি আহিম আপোনালোকে চাই থাকক চেচা প্ৰেজেন্স ফেমিলি নাম্বাৰ 1